নমস্কাৰ অপৰাধনামাৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা অপৰাধনামাৰ প্ৰথমতে আছে এক ব্ৰেকিং নিউজ জাগিৰোডত কৰ্তব্যৰত আৰক্ষীক আক্ৰমণ কৰিছে দুৰ্বৃত্তই কৰ্তব্যৰত অৱস্থাতে জাগিৰোডৰ দুজন যান বাহন আৰক্ষীক আক্ৰমণ কৰিছে দুৰ্বৃত্তই শনিবাৰে নিশা সংঘটিত হৈছে এই ঘটনাটো দুৰ্বৃত্তৰ আক্ৰমণত আহত হৈছে যান বাহন শাখাৰ দুই আৰক্ষী দীপেন নাথ আৰু এম্মা দাদুল হক জাগিৰোডৰ ভকত গাঁৱত এখন কলা ৰঙৰ স্কৰ্পিঅ'ত অহা দুৰ্বৃত্তই চলাইছিল আক্ৰমণ গাড়ীখনত চাৰিজন দুৰ্বৃত্ত আছিল বৰ্তমানলৈকে জাগিৰোড আৰক্ষীয়ে এজনো দুৰ্বৃত্তক গ্ৰেপ্তাৰ কৰিব পৰা নাই জাগিৰোডত কৰ্তব্যৰত আৰক্ষীক আক্ৰমণ কৰিছে দুৰ্বৃত্তই কৰ্তব্যৰ অৱস্থাতে আক্ৰমণ কৰা হয় দুয়োগৰাকী আৰক্ষী বিষয়া শনিবাৰে নিশা সংঘটিত হৈছে এই ঘটনাটো দুৰ্বৃত্তৰ আক্ৰমণত আহত হৈছে যান বাহন শাখাৰ দুই আৰক্ষী দীপেন নাথ আৰু এম দাদুল হক জাগিৰোডৰ ভকত গাঁৱত এখন কলা ৰঙৰ স্কৰ্পিঅ'ত অহা দুৰ্বৃত্তই চলাইছিল আক্ৰমণ গাড়ীখনত চাৰিজন দুৰ্বৃত্ত আছিল বৰ্তমানলৈকে জাগিৰোড আৰক্ষীয়ে এজনো দুৰ্বৃত্তক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই নিশা কৰ্তব্য পালন কৰি থকা অৱস্থাতে আক্ৰমণ কৰে দুৰ্বৃত্তই দুগৰাকী আৰক্ষী বিষয়াক আক্ৰমণ কৰিছে স্কৰ্পিঅ'ত অহা চাৰিজনকৈ দুৰ্বৃত্ত আহিছিল তাৰে দুজন দুৰ্বৃত্তই আক্ৰমণ চলাইছিল দুয়োগৰাকী আৰক্ষী বিষয়াৰ ওপৰত দুয়োগৰাকী যান বাহন শাখাৰ আৰক্ষী দীপেন নাথ আৰু এবাদল হকক আক্ৰমণ কৰা হয় কৰ্তব্যৰত অৱস্থাতে জাগিৰোডত সংঘটিত হৈছে ঘটনাটো জাগিৰোডৰ ভকত গাঁৱত এখন কলা ৰঙৰ স্কৰ্পিঅ'ত অহা দুৰ্বৃত্তই চলাইছিল আক্ৰমণ तो ये सर ने गाड़ी रोक ली सर कह लगे पीछे बोले जाओ तो मैं पीछे बोले के जाल लगा उधर लोकल के आदमी आ गए मेरे को गाड़ी में से उतार के मारने लगे उसके बाद में सब बोले कि जैसा हम कहें वैसा कीजिए आपको भी मारा पुलिस को भी मारा जी ज्यादा मारपीट किया बहुत मारा कितने थे वो लोग चार लोग स्कॉर्पियो दिखे थे दो ही बंदे थे আমি ফোনযোগে সংযুক্ত হৈছোঁ আমাৰ জাগিৰোডৰ সাংবাদিক অজয় পালৰ সৈতে অজয় পাল আপোনাৰ পৰা ঘটনা সন্দৰ্ভত জানিব বিচাৰিছোঁ শেহতীয়া খবৰ কি আছে হয় প্ৰিয়ংকা চাওক জাগিৰোডৰ যে জাগি ভকত গাঁও জাগি ভকত গাঁও কপিলি নৰ ওপৰত এখন ঠেক দলং আছে আৰু সেই ঠেক দলঙেৰে যাতে গধুৰ যান বাহন যাব নোৱাৰে তাৰ বাবে দুয়োপাৰে আৰক্ষী যান বাহন আৰক্ষী মোতায়েন কৰা হয় আৰু যোৱা নিশা আচলতে সেই আৰক্ষী মোতায়েন থকা সময়তে কৰ্তব্যৰত অৱস্থাতে এখন টেংকাৰ গাড়ী আচলতে পাৰ হৈ গৈছিল আৰু সেই সময়তে এখন কলা ৰঙৰ স্কৰ্পিঅ' বাহনত চাৰি দুৰ্বৃত্ত আহিছিলে আৰু সেই দুৰ্বৃত্তই প্ৰথমতে আৰক্ষী বিষয় যি কৰ্মচাৰী দুগৰাকী আছিলে তেওঁলোকক যান বাহন আৰক্ষীৰ কৰ্মৰত অৱস্থাত তেওঁলোকক মাৰধৰ কৰে আৰু তাৰ লগতে যি গাড়ীখনৰ যি চালক টেংকাৰখনৰ যি চালক সেই চালকজনকো মাৰধৰ কৰে আৰু আৰক্ষী বিষয়া দুগৰাকী আচলতে যথেষ্ট মাৰধৰ কৰা বুলি অভিযোগ ইতিমধ্যে উত্থাপিত হৈছে আৰু জাগিৰোড আৰক্ষী থানাত ইতিমধ্যে গোচৰো ৰুজু কৰা হৈছে কিন্তু এই দুৰ্বৃত্ত চাৰিগৰাকী চাৰিজনক আচলতে এতিয়ালৈকে চিনাক্ত কৰিব পৰা হোৱা নাই কলা ৰঙৰ এখন স্কৰ্পিঅ' গাড়ীত তেওঁলোক অহা বুলি আৰক্ষী দুগৰাকীয়ে জনাইছে বা যিগৰাকী টেংকাৰৰ চালক আছিলে সেই চালকজনে কৈছে যে এখন কলা ৰঙৰ স্কৰ্পিঅ' বাহনত সেই চাৰিগৰাকী দুৰ্বৃত্ত আহিছিলে আৰু দুৰ্বৃত্তই সেই সময়ত তাতে গাড়ীৰ পৰা নামি আৰক্ষী বিষয়া দুগৰাকীৰ লগতে যি চালকজনকো যথেষ্ট মাৰধৰ কৰে আৰু ইতিমধ্যে চিকিৎসাধীন হৈ আছে দুয়োগৰাকী আৰক্ষী লোক আৰু তাৰ লগে লগে দেখা গৈছে ইতিমধ্যে দুয়োগৰাকী ভুক্তভোগীয়ে জাগিৰোড আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে আৰু জাগিৰোড আৰক্ষীয়েও তৎপৰতা গ্ৰহণ কৰিছে ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে কিন্তু এই মুহূৰ্তলৈকে কোনো পৰিচয় তেওঁলোকৰ দুৰ্বৃত্তৰ কোনো পৰিচয় সন্ধান ইতিমধ্যে লাভ কৰা নাই কিন্তু ইতিমধ্যে আৰক্ষী অধীক্ষকগৰাকী মৰিগাঁৱৰ পৰা জাগিৰোডলৈ ৰাওনা হৈছে ঘটনা সন্দৰ্ভত যথেষ্ট তেওঁলোকে তদন্ত কৰিব আৰু এই মুহূৰ্তলৈকে আচলতে কোনো ধৰণৰ দুৰ্বৃত্তক আচলতে চিনাক্ত কৰিব পৰা হোৱা নাই কিন্তু জাগিৰোড আৰক্ষী থানাত 205/2024 নম্বৰ গোচৰ ৰুজু কৰা হৈছে আৰু সেই গোচৰৰ ভিত্তিতে জাগিৰোড আৰক্ষীয়ে ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে কিমান সময়ৰ ঘটনা আৰু কিহৰ কাৰণে ঘটনাটো সংঘটিত হলে প্ৰিয়ংকা চাওক নিশা প্ৰায় 11:30 বজাৰ এই ঘটনাটো সংঘটিত হোৱা বুলি আমি ইতিমধ্যে গম পাইছো আৰু এটা কথা ক'ব লাগিব যে যি দুৰ্বৃত্তৰ দলটো আচলতে কোনো ঠিকাদাৰী প্ৰতিষ্ঠানৰ লগত জড়িত বা তেনেধৰণৰ কোনো প্ৰতিষ্ঠানৰ লগত জড়িত বুলি সন্দেহ কৰা হৈছে আৰু পূৰ্বেও তেওঁলোকৰ কোনো গধুৰ বাহন আচলতে এই দলংখনেৰে পাৰ কৰিব দিয়া হোৱা নাছিল আৰু সেইবাবে আচলতে কাইলৈ যিহেতু সেই সময়ত এখন ডাঙৰ গাড়ী সেই দলঙেৰে পাৰ হৈ গৈছিলে আৰু সেই ঘটনাটো প্ৰত্যক্ষ কৰি আচলতে তেওঁলোকে খঙত অগ্নিগ্ৰহ হৈছিলে যিহেতু তেওঁলোকৰ
পূর্বে এই এই রাস্তায় যাওয়া এই পথে যাওয়া যান বাহন সমূহ গধুর যান বাহন সমূহ দলংর উপরে পার করবল দিয়া নহয় যথেষ্ট দূর ঘুরি বাহন খিনি নিব লাগে। আর কাইলে যেহেতু এখন গাড়ি পার হওয়া দেখিলে তাতে খর্গস্ত হল আর স্কর্পিও বাহনের পর নামি আহি প্রথমে কোনো কথা খুদপুষ নকরাকে আসলে আরক্ষী যে কর্তব্যরত যুগী আরক্ষী আসলে মারধর করে। ধন্যবাদ জানাইছো অজয়পাল আপনার। শিলচৰৰ এখন ডায়গনষ্টিক চেণ্টাৰৰ বিৰুদ্ধে ৰোগীক ভুল ৰিপৰ্ট দিয়াৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। এগৰাকী মহিলাক ভুল ৰিপৰ্ট দিয়াৰ অভিযোগ উত্থাপন কৰিছে শিলচৰৰ মেহেৰপুৰ স্বাস্থ্য সেৱা নিদান কেন্দ্ৰৰ বিৰুদ্ধে। জানিব পৰা মতে মহিলাগৰাকী পেটৰ বিষ হোৱাত ছ'ন'গ্ৰাফি কৰিবলৈ পৰামৰ্শ দিছিল পুলক দাস নামৰ এগৰাকী চিকিৎসকে। আৰু চিকিৎসক পুলক দাসৰ পৰামৰ্শ অনুসৰি ডক্টৰ নৱনীতা পাল নামৰ ৰেডিঅ'লজিষ্টগৰাকীৰ ওচৰত আল্ট্ৰাচাউণ্ড কৰিবলৈ গৈছিল। আৰু আল্ট্ৰাচাউণ্ডৰ ৰিপৰ্ট মতে মহিলাগৰাকীৰ পিত্তস্থলীত 13টাকৈ 7mm ষ্ট'ন আছে, যাৰ বাবে চিকিৎসক পুলক দাসে মহিলাগৰাকীক অস্ত্রোপচাৰ কৰিবলৈ পৰামৰ্শ দিয়ে। কিন্তু মহিলাগৰাকীয়ে অস্ত্রোপচাৰ নকৰি চেন্নাইৰ এপল' হস্পিটেললৈ যায় আৰু এপল'ত কেইবাটাও পৰীক্ষা কৰাৰ অন্তত মহিলাগৰাকীৰ পিত্তত ষ্ট'ন নথকা কথাটো প্ৰমাণ হয়, যাৰ বাবে মহিলাগৰাকীৰ পৰিয়ালে শিলচৰৰ চিকিৎসকৰ বিৰুদ্ধে শিলচৰ ইতিমধ্যে সদৰ থানাত এজাহাৰ দাখিল কৰিছে। আৰু ইয়াৰ বিপৰীতে ৰেডিঅ'লজিষ্ট ডক্টৰ নৱনীতা পালে এই কথা অস্বীকাৰ কৰিছে। আৰক্ষী আৰু স্বাস্থ্য বিভাগে বিষয়টো সন্দৰ্ভত কি ব্যৱস্থা গ্ৰহণ কৰে তাৰ বাবে অপেক্ষা কৰিছে এতিয়া ভুক্তভোগীৰ পৰিয়ালটোৱে। আর যে ওইখানে ইম্পালসের উল্টা সাইডে আছে না মেহেরপুর এখানে করছি, তো ওইখানে রেডিওলজিস্ট ওই যে ডক্টর নবনীতা পাল মেমে করলা করিয়া তাই 13.8mm গোল্ড ব্লাডার স্টোন দ্বারা ফরছে। পুলক স্যারের কাছে লিয়া গেছে, স্যারে কেছেন এটা তো বড় হয়ে গেছে স্টোন, তো অপারেশন করে দেওয়াটা ভালো হইব। তো হঠাৎ আমরা সার্জারি না করিয়া ভাবছি চেন্নাই গিয়ে একবার চেক আপ করাইলাই, তো চেন্নাই গেলাম তখন তান ডাক্তার আসেন, তানরে কনসাল্ট করলাম, তাই রিপোর্টটা দেশন সোনোগ্রাফি দেখার পরে কইলা হয়তো শিলচারও রিপোর্টে দেখার 13.8mm গোল্ড ব্লাডার স্টোন, তো আমরা কনফার্ম হওয়ার লাগে আমরা একটা সিটি স্ক্যান করিলাই, সোনোগ্রাফির রিপোর্টটা করিলাই সিটি স্ক্যান। তো করার পরে আমি নিজে রিপোর্ট দেখছি নাই, তো আমি পুরো কনফার্ম হওয়ার লাগে তো স্যারের কাছে গেছি, স্যারে কইলা এখানে তো শিলচার কোন তোমার কিতা এগুত হাসিলা কইলা, তো ওইলা কোনো শিশু স্থান গোল্ড ব্লাডের কোনো স্টোন নাই, এবারে আমরা আমরা তো স্যারে হাসি হয়েছে কইলে কোনো কিছু নাই, অল ওকে হই আমরারে বাইর করে দিলাইলা। অনেক মানে কস্টলি যেটা আমরা টেস্ট করছি এটার উপরে আর কোনো টেস্ট হয় না, যদি আমি ইনকেস যদি এই মানে সোনোগ্রাফি যেটা আছে এটা নিয়ে হসপিটাল তো করে শিলচার হইলে তো তারা নতুন সঙ্গে সপ্তাহ দিনও সোনোগ্রাফি ইকার দিকে তো তার সার্জারি করে দিত, গোল্ড ব্লাডার তা ফেলাইলে তো তারা একটা মানুষের কিছু আয় যায় না, কিন্তু একটা মানুষের অর্গ্যান তো ইয়েই যায়, তার লাগি তো বড় ম্যাটার করে না, কিন্তু আমরা যদি করে লইতামি কেন তাহলে তো মার যে গোল বেড়াটা ফেলাই দিত, তারা স্টোন কই থেকে দেখাবো তো তারা জানে, কিন্তু তো অ্যাকচুয়ালি স্টোন নাই। শিলচার হেলথ কেয়ার এখানে ডাক্তারে কয়ে দিছো এখানে হড়াইবে লাগে, তাই সাজেস্ট করছো এখানে হড়াও। এখানে আমি তো এটাই করাম, গালবার্ডার স্টোন সিটি স্ক্যানে খালি 2-3% ভিজুয়ালাইজ, প্রোভাইডেড উইথ স্টোনটা যদি ডেন্সলি ক্যালসিফাইড থাকে, যদি বেশি রেডিওপ্যাক থাকে, জিবি স্টোন যদি রেডিওপ্যাক থাকে তখন গিয়ে ই সিটি স্ক্যানে ভিজুয়ালাইজ রইব, আদারওয়াইজ জিবি স্টোন গাল মানে জিবি স্টোন যেটা এটা সিটি স্ক্যানে ভিজুয়ালাইজ হয় না, প্রোভাইডেড এটা রেডিওপ্যাক হইতে লাগবো, যেটার মানে ডেন্সিটিটা বেশি হইতে লাগবো, ডেন্সিটি বেশি হইলে সিটি স্ক্যানে পিক আপ করতে পারবো গাল স্টোন, যদি ডেন্সিটি কম থাকে গালব্লাডার স্টোনের তাহলে সিটি স্ক্যানে গালব্লাডার স্টোন ধরতে পারত না, ওটা লিয়ে হইলাম দ্য চয়েস অফ মোডালিটি গালব্লাডার স্টোনের লিগে হয়েছে আল্ট্রাসাউন্ড ইয়া তো এমআরআই যেটা এমআরসিপি, অবভিয়াসলি আমি তো তারের ওইটাই হম, ওইটাই তো আমার সেন্টারের মানুষরা গেছিলো না, তারের এইটাই হইতে যে আপনারা এখানে আইন আইয়া আর একবার যদি লাগে আমরা এখানে করাই নিলে আরও তো বেস্ট আরও আরও সেন্টার আছে অন্য অন্য রেডিওলজিস্টে করাইন, যদি আমরা ডিফারেন্স পাইয়ে তখন তাইলে আপনারা কোয়েশ্চেন করুন। নিশাৰ মহানগৰীত সুৰাপাইৰ ভয়ংকৰ কাণ্ড, মন্দিৰৰ সমীপত সুৰাপান কৰিবলৈ বাধা দিয়াৰ বাবে উদণ্ড যুৱকৰ দলে জ্বলাই দিয়ে পদপথৰ দোকান, ভাঙি চুৰমাৰ কৰিলে কেইবাখনো পদপথৰ দোকান, ছয় মাইলৰ উৰণ সেতুৰ সমীপত সংঘটিত হৈছে ভয়ংকৰ ঘটনাটো, ছয় মাইলৰ একাংশ ব্যৱসায়ৰ ওপৰত তাণ্ডৱ চলালে একাংশ উদণ্ড সুৰাপায়ে, গ্ৰাহক আৰু ৰাইজৰ উপস্থিতিতে এফালৰ পৰা কেইবাখনো দোকান চূৰ্ণ বিচূৰ্ণ কৰাৰ লগতে জ্বলাই দিছে কেইবাখনো দোকান, কেৱল ইমানেই নহয় গুণ্ডা বাহিনীৰ আক্ৰমণত আহত হৈছে কেইবাগৰাকীও ব্যৱসায়ী, উৰণ সেতুৰ তলত থকা এটা মন্দিৰত সুৰা সেৱনক কেন্দ্ৰ কৰি সংঘটিত হৈছে এই ভয়ংকৰ ঘটনাটো, উদণ্ড যুৱকৰ দলটোৱে মন্দিৰৰ সমীপতে সেৱন কৰিছিল সুৰা, এগৰাকী পথৰক্ষদৰ্শীক মহিলাই বাধা প্ৰদান কৰাত উদণ্ড যুৱকৰ দলটোৱে সংঘটিত কৰে এই ভয়ংকৰ কাণ্ড, মন্দিৰৰ সমীপতে থকা পদপথৰ দোকানসমূহ এফালৰ পৰা চূৰ্ণ বিচূৰ্ণ কৰে দুষ্কৃতিকাৰী দলটোৱে, ঘটনাক কেন্দ্ৰ কৰি নিশা অঞ্চলজুৰি সৃষ্টি হোৱা উত্তপ্ত পৰিস্থিতি, পৰৱৰ্তী সময়ত ঘটনাস্থলী দিশপুৰ আৰক্ষী উপস্থিত হয় যদিও আৰক্ষী অহাৰ পূৰ্বে পলাই পত্ৰক দিয়ে দুষ্কৃতিকাৰী দলটো, নিশাই ভুক্তভোগী ব্যৱসায়ীসকলে দিশপুৰ আৰক্ষী থানাত ৰুজু কৰিছে গোচৰ, কিন্তু এই পৰ্যন্ত আৰক্ষীয়ে কৰায়ত্ব কৰিব পৰা নাই এজনো অভিযুক্তক।
কোনে কোনে মারিলে আপনার মারিছে কোনে নাম কি নাম গুন্ডার নাম কি নাম কি জানো নজানো আর কোন কোন আছে আর বহুত কিজন আছে তারপরে শিব মন্দিরটো আছে শিব মন্দিরটো কাখতে মদ খাই আছে মো কলো যে দাদা মন্দিরটো মদ খালে বেয়া লাগে অকমান কাখত খাওক কৈছে মন্দিরটো আমি বনো আমি মন্দিরটো খুঁ খাও যি করো তহতি কল তারপর অসমত থাকি অসমিয়াকে হচ্ছে তহতর ইয়াত মাটি আছে নাকি তহতর ইয়াত তহতর প্রমাণপত্র দে তহতর ইয়াত দোকান আছে নাকি আমার দোকান নাই কিন্তু আমার ভগ্নীসকল ভাইসকলের দোকান আছে সেইবর দোকান ভাঙি জ্বলাই দিছে তারপরে কৈছে তহতর আইডি দে তহতর ডিঙি কাটিবলে ইয়ারপর দলিয়াই দিম তহতক বান্ধি থাকুন বহুত অক্ষতভালি করেছে অক্ষতভালি সীমা নাই মানে থাকি এটা মানে কোনো স্থান নাইকিয়া আছে কৈছে যদি ইয়ার হয় লোকালিটি হয় তহতর আইডি দে তহতর মাটি আছে মাটি কত আছে তহতর কোনোবা অচিনাকি হয় চিনি নাপাও ইয়াতে থাকে তলরপর নামি আহিছে মদ খাই আছে তারপরে অভদ্রামি করেছে বহুত বেশি অভদ্রামি মহিলা এগারক ইমানেই বেশি অভদ্রামি করেছে এও বাইদেউ আছে এও বাইদেউ কাখর দোকান জ্বলাই দিছে এখন দোকান ভাঙি দিছে তহতি ইয়াত দোকান হয় জি এম সি পারমিশন নাই কিন্তু লওয়া অকনমান দেরির কারণে চারিটা বাজারপর সাতটা বা আটটালে দোকান দি খাইছে সেই উপার্জন মানে গা জ্বলিছে সেইভাবে কি করেছে দোকান ভাঙিবলে চাই আছে ভাঙিছে বহুত দোকান ভাঙিছে এজন মানুষের মূরত দুঃখও পাইছে আমি ফোনযোগে সংযুক্ত হয়েছো আমার সাংবাদিক প্রিয়বত গগৈর সহিতে প্রিয়বত আপনার সবিশেষ জানিব বিচাৰিছো শেহতীয়া খবর আর দেখবলে পাওয়া গেছে নিশা মহানগরী যি ঘটনা সংঘটিত হয়েছে ইতিমধ্যে প্রতিক্রিয়া প্রকাশ করেছে বিভিন্ন মহলত নিশ্চয়কৈ প্রিয়ঙ্কা যোৱা নিশা যে ঘটনা সংঘটিত হল এজাক দুষ্কৃতিকারী বলে কব লাগবে পাঁচটাকৈ দুষ্কৃতিকারী আসলে অটকিতে আক্রমণ করা দেখবলে পাওয়া গৈছিল যি আসলে ব্যবসায়ী সকল আছে বা যখন মহিলা আছে অভব্য আচরণ করা দেখবলে পাওয়া গৈছিল আর যখন মহানগরী আসলতে আরক্ষী হোক বা বিভিন্ন নেতা পালি নেতায় সম্পূর্ণ সুরক্ষিত দিনে নিশায় মহিলায় হোক বা পুরুষে হোক সকলের বাবে সম্পূর্ণ সুরক্ষিত বলে দাবি করে থাকে সেই মহানগরীতে কিন্তু নিশা হলে এনে ধরনের ঘটনা কেবল এইটাই প্রথম নয় বিগত সময়ত আমি দেখবলে পাইছিল যে কেতিয়াবা যদি রেপিডো চালকে আসলতে রেপিডো চালকক আক্রমণ করেছে কেতিয়াবা মহিলা ডিঙির পর চেইন চুরি করে লৈ গৈছে কেতিয়াবা বা জেপর পর পার্স চুরি করে লৈ গৈছে এনে ধরনের ঘটনাও আসলতে ঘটি থাকা দেখবলে পাওয়া গৈছে লগতে যেটো ঘটনা যোৱা নিশা সংঘটিত হয়েছে গতি এই ঘটনাটো কিন্তু বর্তমান সময়ত নিশা কিমান সময়ত হয়েছিল কারণ বজার সমার সকলো আছিল হয় প্রিয়ঙ্কা নিশা প্রায় 11 বজাৰ পৰা আসলে গোটেই ঘটনাটো সূত্রপাত হৈছিল আৰু যি ধৰণে আসলে আমি আপুনি ইতিমধ্যে উল্লেখ করলে যে মহিলাগৰাকীয়ে কেইজনমান যুবকক আসলে মন্দিরের সমীপত মদ্যপান কৰাৰ পৰা বিৰত থাকিবলৈ বা তেওঁলোকক বাধা প্ৰদান কৰিছিল তেতিয়াই আসলে তেওঁলোকে উভতি ধৰিছিল আৰু তাৰ পৰা কাজিয়াৰ সূত্রপাত হৈছিল আৰু কাজিয়া এনে ধৰণৰ এটা পরিস্থিতি পালেগৈ যে তেওঁলোকে এখন দোকান জ্বলাই দিয়াৰ চেষ্টা করলে আংশিকভাবে ভস্মীভূত হল দোকানখন আৰু আটাইতকৈ গুরুত্বপূর্ণ কথাটো যে দোকানখনৰ ভিতৰত এটা চিলিণ্ডাৰো আছিল যদি চিলিণ্ডাৰত কেনেবাকৈ যদি অগ্নি সংযোগ হল হয় তেনে এটা ভয়ংকর কিন্তু বিস্ফোরণের দরে ঘটনা সংঘটিত হওয়ার আশঙ্কা সম্পূর্ণভাবে আছিল আৰু লগতে মহিলাগৰাকী হোক বা অন্যান্য যে স্থানীয় ব্যক্তিসকল আছে তেওঁলোকে ইতিমধ্যে উল্লেখ কৰিছে যে যি কেইজন আসলে উদ্ভণ্ডালি কৰা যুবক আছিল এই যুবক কেইজনে ইয়াৰ পূৰ্বতে কিন্তু এক প্ৰকার গুণ্ডাটেক সংগ্ৰহ কৰি আহিছে ইয়াৰ পূৰ্বতে মত পোষণ করেছে কারণ যদি কোনো এখন দোকান আসলে খুলে রাতিপুয়ার ভাগতে খুলক বা দুপুরিয়ার ভাগতে খুলক বা সন্ধ্যার ভাগতে খুলক কিন্তু সেই কেজন ব্যক্তি আহি 100-150 টাকা পর্যন্ত গুন্ডা টেক্স সংগ্রহ করে আর যদিহে গুন্ডা টেক্স প্রদান করা নয় তেন্তে আসলে দোকান খুলিবলে বাধা প্রদান করা হয় বা দোকান খুলিব নিদিয়া ধরনের এক কথা বতরা কিন্তু বর্তমান সময় পোহরলে অহা দেখবলে পাওয়া গেছে গতি যখন মহানগরী আসলে আটাইতকৈ সুস্থ আর সুরক্ষিত মহানগরী বলে বিভিন্ন মহলত বিভিন্ন জনে আসলে দাবি করে থাকে বিভিন্ন সময়ত গতি সেই মহানগরী বর্তমান সময় নিশার সময়তে হোক বা দিনের সময়তে হোক কিমান সুরক্ষিত কিন্তু এটা এটা বর্তমান সময় ডাঙর প্রশ্ন হয়েছে প্রিয়ঙ্কা হয় নিশ্চয়কৈ তেনেহলে সেই লোক কেজনক সেই যিটো দল আছিলে নিশা যোনে উদ্ভণ্ডলি কৰিছিলে তেওঁলোকক চিনি পায় যিখিনি কাষৰ দোকানী আছিলে তেওঁলোকে চিনি পায় তাৰপিছতো তেওঁলোকে আৰক্ষীক নিশ্চয় অৱগত কৰিছে কিন্তু আৰক্ষীয়ে কি ব্যৱস্থা লৈছে এতিয়ালৈকে ধৰিব পৰা নাই
নিশ্চয় প্ৰিয়ংকা, যোৱা নিশা ঘটনাটোৰ পাছত তেওঁলোকে এখন এজাহাৰ দাখিল কৰা দেখিবলৈ পোৱা গৈছে দিছপুৰ আৰক্ষী থানাত। আৰু ঘটনা যেতিয়া সংঘটিত হৈ যোৱাৰ পাছত কিন্তু দিছপুৰ আৰক্ষী থানাৰ এখন গাড়ীও তাত উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছিল। কিন্তু পূৰ্বতে তেওঁলোকক দেখা পাইছে যদিও, যিকেইজন আচলতে দুষ্কৃতিকাৰী তেওঁলোকক দেখা পাইছে যদিও, তেওঁলোকৰ নাম কিন্তু কোনেও নাজানে বা তেওঁলোকে কেতিয়াও তেওঁলোকৰ নামসমূহ প্ৰকাশ কৰা নাছিল। তেওঁলোকে মাথো আহিছিল আৰু তেওঁলোকৰ যি আচলতে তেওঁলোকৰ যি টাৰ্গেট আছিল বা লক্ষ্য আছিল সেয়া পূৰণ কৰি সেই স্থানৰ পৰা আঁতৰি গৈছিল বিগত সময়ত বুলি জানিব পৰা গৈছে। গতিকে মহানগৰী বা দিছপুৰ দিছপুৰ থানাত এখন এজাহাৰ ইতিমধ্যে দাখিল কৰা হৈছে। গতিকে সেই এজাহাৰখনৰ ভিত্তিত কেনেধৰণে আৰক্ষীয়ে তদন্তসমূহ আগবঢ়ায় বা কেনেধৰণে এই গোটেই যি বিশৃংখলতা পৰিৱেশৰ মাজত শৃংখলাবদ্ধতা কেনেধৰণে আনে আৰক্ষীয়ে, সেই কথা কিন্তু পৰৱৰ্তী সময়ত অতি লক্ষণীয় হ'ব। ধন্যবাদ জনাইছো প্ৰিয়ব আপোনাক। লামডিং ৰেলৱে ষ্টেচনত পিষ্টলসহ গ্ৰেপ্তাৰ হৈছে এগৰাকী মহিলা আৰু দুজন লোক। নামনি মোৱা 15604 ইণ্টাৰচিটি ৰেলৰ পৰা গ্ৰেপ্তাৰ কৰিছে আটাইকেইজনক। লোককেইজনৰ পৰা উদ্ধাৰ কৰিছে এটা 9mm পিষ্টল আৰু 5000 গুলী। গোপন সূত্ৰৰ ভিত্তিত ৰেল আৰক্ষীয়ে চলাইছিল অভিযান। ডিমাপুৰৰ পৰা গুৱাহাটীলৈ পিষ্টলটো নিয়াৰ বাবে পৰিকল্পনা কৰিছিল দলটোৱে। গ্ৰেপ্তাৰ কৰা লোককেইজন হৈছে সুদীপ মালাকাৰ, ডিমাপুৰৰ লিংখামোলা ঢোং আৰু এগৰাকী যুৱতী। উজনি অসমত আলফা স্বাধীনৰ নামত ব্যাপক ধন দাবী। কেইবাজনো ব্যৱসায়ীৰ পৰা ধন দাবী কৰিছে আলফা স্বাধীনে। ডাকযোগে ব্যৱসায়ী কেইজনক ধন দাবীৰ পত্ৰ প্ৰেৰণ কৰিছে আলফা স্বাধীনে। ক্ৰিপ্ট' কাৰেঞ্চিৰ জৰিয়তে ধন আদায় দিয়াৰ নিৰ্দেশ দিয়া হৈছে। লক্ষণীয় বিষয়টো হৈছে যে এইবাৰ ডিজিটেলি ধন দাবী কৰিছে আলফা স্বাধীনে। 7-8 ব্যৱসায়ীক 3-4 লাখ টকা দিয়াৰ বাবে পত্ৰ প্ৰেৰণ কৰিছে। দেওবাৰৰ ভিতৰত দাবী কৰা ধন দিয়াৰ নিৰ্দেশ দিয়া হৈছে। যোৰহাটৰো কেইবাগৰাকীও ব্যৱসায়ীক আলফা স্বাধীনৰ নামত ধন দাবী পত্ৰ পাইছে। আলফা স্বাধীনৰ নেতা অসীম অসমৰ নামত ধন দাবী পত্ৰ প্ৰেৰণ কৰা হৈছে ব্যৱসায়ীসকললৈ। ইতিমধ্যে যোৰহাট সদৰ থানাত গোচৰ ৰুজু কৰি তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে। আৰক্ষীয়ে নিজাববীয়াকৈ গোচৰ ৰুজু কৰি তদন্ত অব্যাহত ৰাখিছে। যোৰহাটৰ ব্যৱসায়ীক আলফা স্বাধীনৰ নামত ধন দাবী, অসীম অসমৰ নামত ধন দাবী পত্ৰ প্ৰেৰণ কৰিছে ব্যৱসায়ীসকললৈ। ডাকযোগে ধন দাবী পত্ৰ প্ৰেৰণ কৰিছে আলফা স্বাধীনৰ নামত। সদৰ থানাত গোচৰ ৰুজু কৰি তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে। আলফাৰ নামত উজনি অসমত ব্যাপক হাৰত এতিয়া ধন দাবী ঘটনা দেখিবলৈ পোৱা গৈছে। আৰক্ষীয়ে নিজাববীয়াকৈ গোচৰ ৰুজু কৰি অব্যাহত ৰাখিছে তদন্ত। নেতাই ধুবুনীৰ ইতিহাসেৰে সমৃদ্ধ ধুবুৰী এতিয়া জোৱাৰ আড্ডাস্থলীলৈ পৰিণত হৈছে। চহৰখনৰ পাৰ্শ্বৱৰ্তী একাংশ দুৰ্গম অঞ্চলত এফালে নাও খেল প্ৰতিযোগিতাৰ গইনালৈ জোৱাৰ আড্ডা বহাৰ অভিযোগ উত্থাপন হৈছে। লগতে চলিছে তীৰ খেলা। আনকি কালী পূজাৰ গইনালৈ চহৰখনৰ ঠায়ে ঠায়ে জোৱাৰ আড্ডা আৰু আৰম্ভ হোৱাৰ বুলি অভিযোগ উত্থাপন কৰিছে সচেতন মহলে। শেহতীয়াকৈ এণ্ডিং নামৰ এবিধ লটাৰী জাতীয় জোৱাৰো প্ৰচলন আৰম্ভ হৈছে ধুবুৰীত। ধুবুৰী আৰক্ষীক জোৱাৰ ঘাটিসমূহ উচ্ছেদ কৰাৰ বাবে জোৱাৰীক গ্ৰেপ্তাৰৰ দাবী জনাইছে সচেতন লোকে। মহানগৰীত চোৰৰ টিঘিল ঘিলনি। ঘৰত কোনো নথকাৰ সুযোগ লৈ চোৰে লুটি নিলে 20 লাখ টকাৰ সোণৰ গহনা আৰু নগদ ধন। পাঞ্জাবাৰীৰ লিম এনক্লেভৰ ব্লক এৰ প্ৰথম মহলাত সংঘটিত হৈছে লুটপাটৰ ঘটনা। খিৰিকীৰ গ্ৰিল ভাঙি চোৰে লুটি নিলে সোণৰ আ অলংকাৰ আৰু নগদ প্ৰায় 80,000 টকা। সুব্ৰত ভূঞা নামৰ লোকজনৰ ঘৰত চোৰে চলালে চাফাই অভিযান। ঘটনা সন্দৰ্ভত দিছপুৰ আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত। আনৰ ধনেৰে বিলাসী জীৱন কটোৱা চুমি বৰা এণ্ড কোম্পানীক এনেদৰে সময় পাৰ কৰিছে এতিয়া গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত। শীঘ্ৰে চি বি আই আদালতত বিচাৰ চলিব ট্ৰেডিং কেলেংকাৰীত গ্ৰেপ্তাৰ হোৱা 18 অভিযুক্তৰ। জেলৰ ভাত খাই ভাগৰুৱা চুমি শুকুৰবাৰে নিশা এখন কম্বলতে নিপালি। জেলৰ জীৱন কেনে ইতিমধ্যেই ভালকৈ বুজি গৈছে চুমি বৰাই। সেইবাবে গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ মজিয়াত এখন কম্বল পাৰি সুখ নিদ্ৰাত ঢলি পৰিব পাৰিছে চুমি বৰা। পাহৰি গৈছে সৌ সিদিনালৈকে মেমৰি ফৰ্মৰ তুলি থোৱাৰ অভিজ্ঞতা। ডিব্ৰুগড়ৰ পৰা গুৱাহাটীলৈ স্থানান্তৰৰ পাছত অভিযোগ কৰিবলৈও আহৰি নোহোৱা হৈছে চুমি বৰাৰ।
গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত ডাক্তৰ সংগীতা দত্ত আৰু একালৰ আই এ এছ হেৱালী দেৱী শৰ্মাৰ দৰে হাই প্ৰফাইল সতীৰ্থ পোৱাৰ পাছতো মাত এষাৰ দিবলৈ সময় পোৱা নাই ৰীল ৰাণীয়ে। কাৰণ গুৱাহাটী পোৱা মাত্ৰকে দুখে ভাগৰে টোপনিৰ কোলাত ঢলি পৰা চুমিয়ে শনিবাৰৰ পুৱাৰে পৰাই দৌৰিব লগা হৈছে আদালতলৈ। মহানগৰ আৰক্ষীৰ সহযোগত শনিবাৰৰ আগবেলাটো চুমিৰ লগতে আনহাত অভিযুক্তক চুচৰাই ফুৰিছে ডিব্ৰুগড় আৰক্ষীয়ে। শনিবাৰে বিয়লি 3 বজাত চুমিৰ লগতে বিশাল ফুকন, তাৰ্কিক বৰা, অম্লান বৰা, ৰঞ্জিত কাকতি, অভিজিৎ চন্দ, শোভনজ্যোতি কুৰ্মী আৰু চন্দন নাথক মহানগৰ আদালতত মহানগৰ আৰক্ষীৰ হাতত গতাই ঘৰাঘৰি উভতিল ডিব্ৰুগড় আৰক্ষীৰ দল। আদালতৰ পৰা কাৰাগাৰ পোৱাৰ মাত্ৰকে 105 গৰাকী আছামী থকা মহিলা ৱাৰ্ডলৈ লৈ যোৱা হ'ল চুমি বৰাক। বিপৰীতে শুকুৰবাৰৰ নিশাৰ দৰে শনিবাৰেও কাৰাগাৰ কৰ্তৃপক্ষই কোৱাৰেণ্টাইনত ৰখাৰ ব্যৱস্থা কৰিছে ট্ৰেডিং কেলেংকাৰীত জড়িত আন 7 গৰাকী অভিযুক্তক। 1000 আৱাসী থাকিব পৰা গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত এতিয়া থাকিব লগা হৈছে 1970 গৰাকী সাজুতি, য'ত 9টি শিশুৰ সৈতে 105 গৰাকী মহিলাৰ লগতে আছে 1865 গৰাকী পুৰুষ। চুৰ দগাবাজেৰে ভৰি থকা জেলত দাইলৰ পানী আৰু মোটা চাউলৰ ভাতকে অমৃত বুলি গিলিব লগা হৈছে লোকৰ টকাৰে বিলাসী জীৱন কটোৱা চুমি, তাৰ্কিক আৰু বিশাল ফুকনৰ দৰে মহাপ্ৰবঞ্চকে। মজিয়াত পাৰি লোৱা কম্বলৰ ওপৰত কোনোমতে আঁঠুৱা এখন তৰি আকাশ পাতাল ভাৱনাত বুৰ গৈছে বিশাল চুমি এণ্ড কোম্পানী। কামৰূপ মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালতত মহানগৰ আৰক্ষীক গতাই দিয়া চুমি আৰু বিশাল কাণ্ডৰ তদন্তৰ বাবে সোমবাৰে CBI আদালতত আৰম্ভ হ'ব পাৰে শুনানি। সোমবাৰৰ পৰা কাৰাগাৰ আৰু CBI আদালতৰ মাজত তাঁত বাতি কাঢ়িব লাগিব চুমি বিশালকে ধৰি তাৰ্কিক বৰা, অম্লান বৰা, ৰঞ্জিত কাকতি, অভিজিৎ চন্দ, শোভনজ্যোতি কুৰ্মী আৰু চন্দন নাথে। এই 8 ধুৰন্দৰৰ লগতে CBI আদালতত আৰম্ভ হ'ব ট্ৰেডিং কেলেংকাৰীত গ্ৰেপ্তাৰ হোৱা আন 10 গৰাকী অভিযুক্তৰ শুনানি। বিপৰীতে কোনোবা শদিয়াৰ পৰা ট্ৰেডিং কেলেংকাৰীৰ আলেখ লেখ চাই থকা দীপাংকৰ বৰ্মনক জালত পেলাবলৈ পূৰ্ণ শক্তিৰে ফিল্ডত নামিছে অসম আৰক্ষী। গুৱাহাটীৰ পৰা বীৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। মৰিগাঁৱত শিক্ষকৰ ভয়ংকৰ কাণ্ড। বিদ্যালয়ৰ ভিতৰতে ড্ৰাগছ সেৱন কৰিলে এজন শিক্ষকে। ড্ৰাগছ সেৱন কৰা দৃশ্য বন্দী হৈছে কেমেৰাত। লাহৰিকত শিক্ষাখণ্ডৰ অন্তৰ্গত পশ্চিম লেংৰিবিৰি প্ৰাথমিক বিদ্যালয়ৰ হজৰত আলী নামৰ শিক্ষকগৰাকীয়ে বিদ্যালয় চলি থকাৰ সময়তে ৰান্ধনি ঘৰত আহি ড্ৰাগছ সেৱন কৰে। যি সময়ত ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত গঢ়ি তুলিবলৈ শিক্ষকে বিদ্যালয়ত শিক্ষা দিয়ে, বিদ্যালয়ৰ ভিতৰতে এনেদৰে শিক্ষকে ড্ৰাগছ সেৱন কৰা ঘটনাই চিন্তিত কৰি তুলিছে শৈক্ষিক মহলত। ৰাজ্য আৰক্ষী প্ৰশাসনৰ লগতে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যি সময়ত নিষিদ্ধ ড্ৰাগছৰ বিৰুদ্ধে জেহাদ ঘোষণা কৰিছে, ঠিক সেই সময়তে এইগৰাকী শিক্ষকৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰিব সেয়া পৰৱৰ্তী সময়তে হ'ব লক্ষণীয়। স্কুলত সেৱন নকৰে, বাহিৰত কৰে, সেইটোতো আমি গম নাপাওঁ। বাহিৰতনো কোনে কি কৰে, ছুটিৰ পিছত কি কৰে, সেইটোতো আমি ক'ব নোৱাৰোঁ নহয়, একো সেইখিনি আমাৰ দায়িত্বত নহয়। এনেকৈ এজন শিক্ষক হৈ বয়োজ্যেষ্ঠ শিক্ষক ৰিটায়াৰ আৰু বেছি দিন নাই, ল'ৰা ছোৱালী ডাঙৰ হ'ল, বিয়া কৰিব কৰাব লাগিব, দিব লাগিব, সমাজৰ কলংকি, শিক্ষকৰ কলংক, মানে এতিয়া আৰু কি ক'ম। চাবুৱাৰ শিয়ালকাটি চাহ বাগিচাত জঘন্য ঘটনা। 5 পাখণ্ডৰ কামনাৰ বলি হ'ল ঘাট মাউৰা এগৰাকী কিশোৰী। কিশোৰীগৰাকী 7 মহীয়া অন্তঃসত্ত্বা হোৱাৰ পিছতহে পোহৰলৈ আহিছে সমগ্ৰ ঘটনা। পিছত ৰাইজৰ অভিযোগৰ ভিত্তিত 4 পাখণ্ডক গ্ৰেপ্তাৰ কৰিছে যদিও পলাতক হৈ আছে এটা লম্পট। চাবুৱাৰ শিয়ালকাটি চাহ বাগিচাত জঘন্য ঘটনা। পিতৃ মাতৃ নোহোৱা এগৰাকী কিশোৰীক ধৰ্ষণ। কিশোৰীক ধৰ্ষণ কৰি ভিডিঅ' প্ৰস্তুত 5 পাখণ্ডৰ। চাবুৱাৰ শিয়ালকাটি চাহ বাগিচাত সংঘটিত হৈছে এই জঘন্য ঘটনা। 5 পাখণ্ডৰ কামনাৰ বলি হ'ল এগৰাকী কিশোৰী। চাবুৱাৰ শিয়ালকাটি চাহ বাগিচাৰ ৰঙামাটি লাইনৰ 1 নং লাইনত সংঘটিত হৈছে এই ঘটনাটো। ধৰ্ষণৰ ফলত এগৰাকী কিশোৰী 7 মহীয়া অন্তঃসত্ত্বা হোৱাৰ পাছতে পোহৰলৈ আহিছে সমগ্ৰ ঘটনা। কেৱল ধৰ্ষণেই নহয়, ধৰ্ষণ কৰি ভিডিঅ' প্ৰস্তুত কৰিলে 5 পাখণ্ডই। পিতৃ মাতৃ নথকা কিশোৰীগৰাকীৰ শাৰীৰিক পৰিৱৰ্তন হোৱাৰ পাছতেই অঞ্চলটোৰ ৰাইজে সোধা পোছা কৰাত সমগ্ৰ ঘটনা পোহৰলৈ আহিছে। ইয়াৰ পাছতে ৰাইজৰ সহযোগত চাবুৱা আৰক্ষী থানাত এজাহাৰ দাখিল কৰে ভুক্তভোগী কিশোৰীয়ে। নিশাই চাবুৱা আৰক্ষীয়ে 4জনক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় যদিও আন এজন এতিয়াও পলাতক। ধৃত কৈলাশ তাঁতী, বিকি তাঁতী, মঞ্জিত হাঁসদাৰ, বৰ্তমানো পলাতক অমিৰ বৰা নামৰ লম্পটটো।
ইফালে ঘটনার লগত জড়িত এটি শিশুক আটক করে যোরহাটর শিশুগৃহলে প্রেরণ করেছে। এই জঘন্য ঘটনায় জোকারি গেছে শিয়ালকাটি চাহ বাগিচাক। দোষীর কঠোর শাস্তির দাবি জানাইছে স্থানীয় রাইজে। সাবুয়ারপরা রক্তিম দাসর রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। মরিগাঁও আরক্ষী জালত মরিগাঁও জিলা কারাগারের পর পলায়ন করা কয়েদি শরীফউদ্দিন। নগাঁও বাস আস্থানের পর আরক্ষী করায়ত্ত করে শফিরউদ্দিনক। 11 অক্টোবর মরিগাঁও জেলার দেওয়াল বগায় পলায়ন করার পিছরের আত্মগোপন করে আছে কয়েদি শরীফউদ্দিনে। শরীফউদ্দিনের ঘর হয়েছে লাহরিঘাট থানার অন্তর্গত মাহমারী পথারত। পরস্কর গোচর গ্রেফতার হয়ে বিগত দুটা বছর মরিগাঁও জিলা কারাগারতে আছিল শরীফউদ্দিন। ডিমাপুর আত্মগোপন করে থাকা শরীফউদ্দিনে যাকালি মরিগাঁওলে অহার খবর লাভ করেছিল আরক্ষী। বর্তমানে পলাতক হয়ে অন্য তিনি কয়েদী ক্রমে তেজপুর মিসাওরী জিয়ামুল ইসলাম, ময়দাবাড়ির মফিদুল ইসলাম আর লাহরিঘাটর নূর ইসলাম মৃত পলাতক হয়ে আছে। পূর্বে পানীত পড়ি মৃত্যু হয়েছিল একটা কয়েদীর। আরক্ষী জেরার পিছতে পোহরলে আসব জেলের পলায়নের সমগ্র রহস্য কথা। Coming up, presented by Italian olive oil, Arubhe.